মানি বীৰৰ দৰবে প্ৰৱেশ কৰিছে ভাওনা ঘৰৰ মজিয়াত। সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে এই কণমানিটিৰ ভিডিঅ'। কণমানিটিৰ বয়স মাত্ৰ 3 বছৰ। মাজুলীৰ এই কণমানিটিৰ নাম উজ্জ্বল দত্ত। তুমি ভাওনাত প্ৰৱেশ কৰিছিলা নে? কৰিছিলো। আৰু তুমি কি কি ভাও কৰা? বা হেনাপতি। আৰু? আৰু কৃষ্ণ। আৰু? নাথ। কোনে শিকাই তোমাক? ককাই। তুমি ভাওনা কৰি ভাল পোৱা ন? আৰু তুমি বচন এফাকি গোৱাচোন এতিয়া ভাওনা। যোগি যোগি আপতাই লৈছো। হাল তা পালন জুস্তা দামান কটাই কটাই আমি দাম বকুন্দ পরে আলা কুখনে মুই লাইতে পতাখন কুরুবাই কইছে নাকি বিত্ত আসরন গোবিন্দ গোবিন্দ নাম মুয়ারি অলান্তা কুটি বমান্দদা হদি অধিকারি। মাজুলীৰ বেলেহিতিয়া সত্ৰৰ সমীপৰ নিবাসী প্ৰশান্ত দত্ত আৰু ৰঞ্জনা দত্তৰ সন্তান এই 3 বছৰীয়া উজ্জ্বলৰ ভাওনাৰ প্ৰৱেশৰ দৃশ্যই এতিয়া মুগ্ধ কৰিছে অগণন লোক। প্ৰায় 2.5 বছৰমান বয়সৰ পৰাই ককাক গজেন দত্তই ভাওনাৰ বিভিন্ন বচন গীত ইত্যাদি শিকাইছিল। আৰু তাকেই অতি আগ্ৰহেৰে শিকিছে এই কণমানিটিয়ে। কণমানিটিৰ ভাওনাৰ প্ৰৱেশৰ দৃশ্য ভাইৰেল হোৱাৰ পিছতেই এতিয়া উজ্জ্বলৰ প্ৰতিভাৰ কথা চৰ্চিত হৈ পৰিছে বিভিন্ন ঠাইত। মই অকণ যি পাৰিছোঁ অকণমান শিকাওঁ আৰু তাৰ মানে অভিজ্ঞতাটো দেখি অকণমান ময়ো তাতে অকণমান সহযোগ কৰি জনাই নজনাই সেইখিনি মানে উৎসাহ এটাটো দিছোঁ। তাৰ ভাওনাৰ প্ৰতি আগ্ৰহ আছে। মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।